করোনার নতুন ভেরিয়েন্ট অমিক্রনে ভারতত সৃষ্টি করেছে উদ্বেগর। ভারতত অমিক্রনত আক্রান্তর সংখ্যা 171 জনলৈ বৃদ্ধি পাইছে। সোমবার দিনটোত কেবাখনো রাজ্যত নতুনকৈ অমিক্রনত আক্রান্ত হৈছে কেবাগৰাকী রোগী। সোমবারে কেরালাত 4গৰাকী, দিল্লীত 6গৰাকী আৰু কর্ণাটকত 5গৰাকীকৈ লোকৰ দেহত ধৰা পৰিছে অমিক্রন। কেন্দ্রীয় আৰু ৰাজ্যিক বিষয়াসকলৰ মতে মহাৰাষ্ট্ৰত 54গৰাকী, দিল্লীত 28গৰাকী, ৰাজস্থানত 17গৰাকী, কৰ্ণাটকত 19গৰাকী, তেলেংগানাত 20গৰাকী, গুজৰাটত 11গৰাকী, কেৰালাত 15গৰাকী, অন্ধ্ৰপ্ৰদেশ, চণ্ডীগড়, তামিলনাডুত 1গৰাকীকৈ আৰু পশ্চিমবংগত 4গৰাকীকৈ লোকৰ দেহত ধৰা পৰিছে অমিক্রন। ইফালে ইউকেত অমিক্রনৰ ভয়াৱহ পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি এইমছৰ সঞ্চালক ৰণদীপ গুৱেলিয়াই ভাৰতক সতৰ্ক কৰি দিয়াৰ সমান্তৰালকৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে নিৰ্ভয়বাণী প্ৰদান কৰিছে দিল্লীবাসীক। অমিক্রনৰ সৈতে মোকাবিলা কৰিবলৈ সাজু হৈছে দিল্লী চৰকাৰ। দিল্লীত ইতিমধ্যে বৃদ্ধি কৰা হৈছে হস্পিটেলৰ সংখ্যা। सबसे पहले मैं दिल्ली के सभी लोगों को ये कहना चाहता हूं कि घबराने की बिल्कुल जरूरत नहीं है, पैनिक करने की बिल्कुल जरूरत नहीं है। पहली चीज़ तो जैसा मैंने कहा कि एक्सपर्ट्स कह रहे हैं बहुत माइल्ड है, लेकिन अगर आपको अस्पतालों की ज़रूरत भी पड़ेगी, दवाइयों की ज़रूरत भी पड़ेगी, तो दिल्ली सरकार ने सारे इंतज़ाम किए हुए हैं, अच्छे से इंतज़ाम किए हुए हैं। हॉस्पिटल्स भी मिलेंगे, बेड्स भी मिलेंगे, ऑक्सीजन की भी पूरी हमने व्यवस्था कर ली है, किसी तरह की कोई कमी नहीं होने वाली। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ।